Welcome to my Okamiya Buari Minus channel. Aji moi ratipuai 4ta bojate uthilo karon aji moi ethailo phuriboloi jam Barpeta jilla Sarbhog Garokheya Ghuwai thanoloi aru train ase 5:45 bojat apunalukoku moi dekhuai thakim apunaluke mur video to hekoluke sai thakibo. Jane railot prathom uthise gotike pe hiya ke tai gos goson hoyse 8:30 bajate ami Sarbhog station palu hi aru ei matro namilu apnalukok moi video tu dekhoi rakhim apnaluke moi video tu hekoluke sai thakibo. Airport ma prohat kini loi lolo. Aru jati etialo iman aha nai ahibo aru lahe lahe. প্রথমে মন্দিরৰ পুখুৰীটো দেখিম আৰু মন্দিৰৰ পুখুৰীটো দেখিবলৈ বহুতই ধুনীয়া পুখুৰীটো সারিউ দিখে পকা ওয়ালৰে আৱৰা আৰু মাজত বিষ্ণু মূৰ্তি এটা আছে পুখুৰীটো বহুত ডাঙৰ পুখুৰী হয় কাছৰ পুখুৰীটোত উলাই আছে এটো মুৰি খাই আছে মুৰি দি থৈছে আৰু কি কাছৰ আছে ইয়াতে লিখি থোৱাই আছে বামুনি দুৰা ফুটুকি হালিকা দুৰা হালধীয়া কাছৰ ইয়াতে গুটেকিটা কাছৰ এই পুখুৰীটোত পোৱা নাযায় 12টা কাছৰ ইয়াত বিভিন্ন মন্দিৰৰ ঠাইত পোৱা গৈছে আৰু এনে অসমত 19টা প্ৰজাতিৰ কাছৰ আছে বাকি কিটা লিখা নাই 12টা প্ৰজাতিৰ কাছৰ অসমৰ বিভিন্ন মন্দিৰত ঠাইত পোৱা গৈছে পাঠশালাৰ পৰা আহিছা আৰু প্ৰত্যেক মন্দিৰতে নিজা নিজা বৈশিষ্ট্য থাকে যেনেকৈ টিলিঙা মন্দিৰত টিলিঙা বান্ধিলে মনৰ আশা পূৰণ হয় ঠিক তেনেকৈয়ে গৰখীয়া মন্দিৰত গামোচা বান্ধিলে মনৰ আশা পূৰণ হয় গামোচা এডাল গছতে চাৰিওফালে গামোচা বান্ধি থোৱা আছে মহাপ্ৰভু শ্ৰী শ্ৰী গৰখীয়া গোহাই থানখন হসা কইয়ে বহু ধুনিয়া ঠাই হয়
ইয়াতে স্পষ্টকৈ লিখি থোৱা আছে জুতা চেণ্ডেলেৰে প্ৰৱেশ নিষেধ গতিকে ইয়াতে আৰু জুতা চেণ্ডেল পিন্ধি ভিতৰলৈ সোমাব নোৱাৰি জোতা চেণ্ডেল বাহিৰতে খুলি খুলি ৰখা হয় এয়া হৈছে শহাপহু আৰু ইয়াতে ময়ূৰ চৰাইও এজনী আছে মই আপোনালোকক দেখুৱাই আছোঁ আৰু এইটো ময়ূৰ চৰাই হয় আৰু এইডাল বট গছ হয় বহুত ডাঙৰ গছ হয় গছডাল আৰু এই গছডাল আশ্ৰমত আছে মন্দিৰৰ কাষতে আৰু ইয়াতে সকলোৱে নিজৰ নিজৰ আশা লৈ আহে আশাবোৰ লৈ আহি ইয়াতে গামোচা বান্ধে বহুত ডাঙৰ গছ হয় এইডাল আৰু আশাবোৰ পূৰণ হ'বৰ কাৰণে ইয়াতে গামোচা বান্ধে এই গছডালত গামোচা বান্ধি তিনিপাক ঘূৰিব লাগে ঘূৰি ইয়াতে সেৱা কৰিব লাগে আপোনালোকে ভিডিঅ'বোৰ চাই কেনেকুৱা পাইছে মোক কমেণ্ট কৰি জনাব আৰু কওঁতে মোৰ ভুল হ'ব পাৰে আপোনালোকে মোক ক্ষমা কৰি দিব মই যিখিনি জানো সেইখিনি ক'লোঁ আৰু এখন ফটো দিয়া আছে শ্ৰী শ্ৰী আমি এতিয়া ঘৰলৈ যাব ওলাইছোঁ আৰু ভিডিঅ'বোৰ চাই আপোনালোকে কেনেকুৱা পালে কমেণ্ট কৰি জনাব নাপাহৰিব আজিলৈ এৰিছোঁ অন্য এটি ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ পুনৰ আহিম বাই